আমি এটা ভারত সরকার এটা মোবাইল মনিটরিং সিস্টেম এটা ইন্ট্রোডিউস করেছে আর এই মোবাইল মনিটরিং যদি সিস্টেম এই সিস্টেমত হয়েছে কি দুই বেলা যখন জব কার্ড ধারিয়ে কাম করে তেওঁলোকে রাতেপা এবার তাত যখন আমার ব্যক্তি থাকবে জিআরএসে হোক বা পঞ্চায়েত সেক্রেটারি এবার তো ফটো উঠিব লাগিব আর আবেলি এবার ফটো উঠি পেলে যদি আপলোড করব তো জব কার্ড ধারী সকলে অটোমেটিকলি এটা জেনারেট হব আর টাকাটা পাব পূর্বতে এই সিস্টেমটো নাছিলে কারণ কেউ আমি বহুতে জানো যে বিভিন্ন ধরনের মেশিন টেশিন ব্যবহার করেছিল আর যার কারণে ভারত সরকার এবার নতুন করে ইন্ট্রোডিউস করেছে সমগ্র ভারতবর্ষের কারণে মোবাইল মনিটরিং সিস্টেম আর এই মোবাইল মনিটরিং সিস্টেমটি ইন্ট্রোডিউস করার কারণে বহুতে ভাল পোৱা নাই কারোবার মনত অসন্তুষ্টি আছে কারণ কেউ তেনেকুৱাকৈ আগৰ যিটো সিস্টেম সেই সিস্টেমত কামবোৰ কৰা বন্ধ হৈছে কিন্তু এতিয়া যিহেতু এম জি এনডে গোটেই কামবোৰ যিহেতু ভাৰত চৰকাৰে চায় গতিকে ভাৰত চৰকাৰে যিটো নিৰ্দেশনা সেই নিৰ্দেশনাৰ আধাৰতো আমাৰ অসম চৰকাৰে কামবোৰ কৰিব এখন উঠিব লাগিব আৰু তাত নাই মাজৰ সময়খিনি নাথালেও তাৰমানে দুবাৰ যেতিয়া কাম কৰা আগতে আৰু কাম কৰা ঠিক অন্তিম সময়ত দুবাৰকৈ ফটো উঠিবলৈ যিসকলে ফটো থাকিব তেওঁলোকে জব কাৰ্ড ধাৰীসকলে টকা পাব পইচা পাব নহয় এইটো অখিল গগৈ ডাঙৰীয়াই যি কৈছে সেইটো মই নাজানো কাৰণ অখিল গগৈ যে দুঘণ্টাৰ কথা কৈছে যে দুঘণ্টা কাম কৰি বাকী নকৰে বুলি কৈছে কিন্তু আমিতো সেইটো নাজানো কাৰণ কিয় আমাকতো কোনো গাঁও অঞ্চলৰ মানুহেই হওক বা পঞ্চায়তৰ সভাপতি হওক বা ছেক্ৰেটাৰী এনেকুৱা ধৰণৰ কমপ্লেইন দিয়া নাই গতিকে অখিল গগৈ যিহেতু কথাখিনি ক'লে কিহৰ আধাৰত ক'লে মই নাজানো না না এইটো আনঅফিচিয়েল কথা অখিল গগৈতো বিভিন্ন কথা আবুল তাবুল মুখত যিয়ে সকলোবোৰ কথা কৈ থাকে না না এইটোতো যদি সঁচা হয় তেতিয়াহ'লে ইমান দিনে ক'লেহেঁতেন আজি অখিল গগৈ যে আজি যে ক'লে ইমান দিনে ক'ব লাগিছিলে এইটো আন্দোলন কৰিব লাগিছিলে কাৰণ এইটোতো কৃষকৰ লগত জড়িত জব কাৰ্ড কৃষকৰ লগত জড়িত তো মূল ইচ্যুটোৱে হ'ব লাগিছিলে সেইটো কিন্তু তেওঁলোকে সেই ইচ্যুলৈতো আজিলৈ মাত মতা শুনা নাই আজিলৈ সেই ইচ্যুলৈ মাত মতা শুনা নাই মানে কি মৌনতাই সন্মতি লক্ষণম তাৰমানে সহমত প্ৰকাশ কৰিছে নহয় জানো আজি যে কথাষাৰ ক'লে বিধানসভাৰ মৰ্যাদ ক'ব লাগে কাৰণে ক'লে মই ভাবোঁ অখিল গগৈ হওক বা তেওঁলোকৰ সংগঠনে যদি এই বিষয়টো আচলতে পূৰ্বৰ পৰা জবৰদস্ত এটা আন্দোলন গঢ়ি তুলিব লাগিছিলে তেতিয়া আৰু আমাৰ এম জি এনগাৰ কামবোৰ ভাল হ'লেহেঁতেন জব কাৰ্ডধাৰীসকলে উপযুক্ত পইচা পালেহেঁতেন মানুহে মেচিন টেচিন ব্যৱহাৰ কৰিব নোৱাৰিলেহেঁতেন কিন্তু ভাৰত চৰকাৰে এই চিষ্টেমটো ইন্ট্ৰডিউচ কৰি দিয়াৰ পিছত এতিয়াতো ক'লে লাভ নাই না সেইটো আমাৰ চিষ্টেম এটা আছে সেই চিষ্টেমত উঠাব আৰু চিষ্টেম উঠোৱাৰ পিছত সেইটো জেনেৰেট কৰিব আপলোড কৰিব ইণ্টাৰনেটৰ জৰিয়তে আৰু অট'মেটিকলি তেওঁলোকৰ একাউণ্টত টকাটো সোমাই যাব নহয় নাই সেইটো দায়িত্ব আছে নহয় কাৰণ জি আৰ এছসকল আছে জি পি এছে পঞ্চায়তৰ ছেক্ৰেটাৰী আছে কাৰণ কামখিনিতো কমপ্লিট হ'ব লাগিব নহয় নহয় চাপ'জ না না চাপ'জ আপোনাৰ 100 মিটাৰ ৰাস্তা এটা 100 মিটাৰ ৰাস্তা এটাত কিমানজন কিমানটা জব কাৰ্ডৰ কাম মেণ্ডেজ কিমান লাগে সেইটোতো এষ্টিমেটত ধৰা আছে গতিকে মেণ্ডেজ তাতে যিমান আছে সেই সেইটো আধাৰত হ'ব গতিকে সেইমতে যদি কামটো নহয় তেতিয়া পাব্লিকে ধৰিব নহয় এইটো গতিকে এইটো নহয় যে ৰাতিপুৱা ফটো উঠি ঘৰত যাব ফটো উঠি যে ঘৰত যাব সেইটো নহয় কাৰণ কিয় এটা 100 মিটাৰ ৰাস্তাত যদি ধৰ আমি যদি ধৰি লৈ যে নহয় 100 দিন কৰ্মদিন লাগিব গতিকে স্বাভাৱিকতে 100 দিন কৰ্মদিন থাকিব কাৰণ কিয় ৰাস্তাটোতো সম্পূৰ্ণ হ'ব লাগিব ৰাস্তা যদি সম্পূৰ্ণ নহয় তেতিয়া আকৌ বিল নাপাব গতিকে সেইকাৰণে যাতে ফাঁকি দিব নোৱাৰে আজিকালি তেনেকুৱা চিষ্টেম কৰিছে আৰু ভাৰত চৰকাৰে এইটো চিষ্টেমটো অকল অসমতে নহয় সমগ্ৰ ভাৰতবৰ্ষতে কৰিছে এইটো আৰু এইটো কৰাৰ কাৰণে এতিয়া ট্ৰেন্সপাৰেঞ্চিটো খুব ভাল হ'ব বুলি মই ভাবোঁ।